হেল্ল' গাইছ, কি খবৰ? খবৰ নিশ্চয় ভাল, মোৰো খবৰ ভাল। গাইছ, এয়া হ'ল এস্পাইৰেল পটেটো। এস্পাইৰেল পটেটো মানে ইয়াতে 20 টকাতে পোৱা যায়, 20 টকাত আপোনালোকে ইয়াতে খাব পাৰিব। মই আছোঁ এতিয়া হাজো আধিয়াপাৰা চকত আছোঁ, এয়া চেণ্টাৰত। ইয়াতে আপোনালোকে 20 টকাতে খাব পাৰিব। কথাটো হ'ল কি, কোনোবাই হয়তো বেয়া পাব পাৰে 20 টকাত বিক্ৰী কৰাৰ কাৰণে। ধৰি লওক ইহঁতৰ মিলিছে, ইহঁতে 20 টকাত বিক্ৰী কৰিছে, সেইটো আপোনালোকে বেয়া নাপাব কোনেও, সেইটোৱে কথা, বেলেগ একো নাই। সেইটোৱে মোৰ ক'বলগীয়া আছিলে গাইছ, সেইখিনিয়ে আৰু। আৰু আপোনালোকৰো যদি খাবলৈ মন আছে ইয়াতে আহিব পাৰে, 20 টকাতে খাব পাৰিব। আৰু কেনেকৈ বনায় আপোনালোকক সকলোখিনি মই দেখুৱাই আছোঁ। এয়া চাওক, এফালে চাওক, এয়া মাক আৰু ইহঁতৰ ভণ্টি গোটেইকেইজনে আছে, 3-4 জন মানে গোটেইকেইজনে বনাই থাকে ইয়াতে স্পাইৰেল পটেটো। আৰু এয়া নতুন নতুন মেচিন লৈ আহিছে, তেনেকৈ বনায় আৰু ইহঁতে ইয়াতে। বাকী বেলেগ একো নকওঁ আৰু, আপোনালোকে বেয়া নাপাব 20 টকাত বিক্ৰী কৰাৰ কাৰণে। কাৰণ আমিতো আৰু 100 টকা বা 50 টকাত খাব নোৱাৰিম। গুৱাহাটীলৈকে যাওঁতে আমাৰ 500-600 টকা ভাড়া লাগিব, গুৱাহাটীতো 50 টকাতে পায়, হয়নে নহয়? কিন্তু এতিয়া আমি গুৱাহাটীলৈকে যাব নোৱাৰোঁ, যিহেতুকে আমি ইয়াতে 20 টকাত পাইছোঁ, ইয়াতে খাইছোঁ। আপোনালোকে সেইটো বেয়া নাপাব আৰু, এইখিনিয়ে আৰু ক'বলগীয়া, বেলেগ একো নাই। আৰু চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক অলপ ভিডিঅ'টো, এইখিনিয়ে আৰু। এতিয়া আমাৰ 3 জন আছে, এই 3 জনে খাব, আপোনালোকে চাওক চাওক মানে ভিডিঅ'টো সম্পূৰ্ণ চালে আপোনালোকে বুজি পাব। এয়া চাওক, বনাই আছে ধুনীয়া কৰি, ইমান ধুনীয়াকৈ বনাইছে, চাওক, বহুত ধুনীয়াকৈ বনায় আৰু খাই টেষ্টি লাগিছে। মছলা পাতি গোটেই মানে পূৰা ৰেডি আছে এতিয়া, মানে 2টা সৰু দেখিছে আপোনালোকে, সৰু কাৰণে আমাক 20 টকাত দিয়ে। আৰু মানে আলুটো ডাঙৰ হ'লে ডাঙৰ হয়, আৰু আলুটো সৰু থাকিলে অলপ মানে সেই হয়, সৰু হয়। এতিয়া আপোনালোকে চাওক, এয়া বনাইছে, মছলা পাতি দি দিছে, জলকীয়া নিদিব সিহঁতক, সৰু ল'ৰা ন, বেছি জলকীয়া খাব নোৱাৰে, সেইটোৱে আৰু। বাকী এইখিনি গোটেই দি দিলে, এতিয়া ইয়াতে খোৱাহে কথা। নবীউল, কোনটো খাই ভাল লাগে নে নাই? ভাল লাগে। অঁ, আৰু বাকী ইয়াতে খাব নে নাই? নবীউলে নবীউলে খাব। অঁ, হেৰি খাম, সৰু বাবু খাব। অঁ অঁ, ঠিক আছে দে, গোটেইকেইটাই খাই এতিয়া, হয়নে? কালি যে খাইছিলি, যোৱাকালি কেনে লাগছিল খাই পেলাই? খাই বঢ়িয়া লাগে। ভাল লাগছিল নে? ভাল লাগছি। অঁ অঁ, দে ঠিক আছে দে। এতিয়া আৰু কোন বেলেগ নে আহিবি নেকি খাবা? আহিম আৰু কালি আহিম। 20 টকাত ভাল হৈছে নে বেয়া হৈছে আমাৰ খাৱাত? 20 টকাত ভাল হৈছে। আমি তোৰ গুৱাহাটীত যাব নোৱাৰোঁ, হয়নে নহয়? নাপাৰিবি যাব গুৱাহাটীত? নোৱাৰা। গুৱাহাটীত আমি 500-600 টকা ভাড়া ভৰি, গুৱাহাটীত 20 টকাত 50 টকাৰ আলু তো খাব যাব নোৱাৰোঁ আমি, নোৱাৰোঁ। আৰু তাৰপৰাও আপোনালোকে 20 টকাত ইয়ালৈকে খাব আহিব নোৱাৰে, মই এইটো জানো, কিন্তু সেইটোৱে কথা, বেলেগ একো নাই। 20 টকা দিলে বোলে যে আপোনালোকে ইয়ালৈকে আহিব, সেইটো নহয়। আমাৰ ইয়াৰে গাঁৱৰ মানুহখিনিয়ে খাব আৰু, 20 টকাত দিছে, সেয়াই আৰু, সেইখিনিয়ে ক'বলগীয়া। এতিয়া খোৱা আৰম্ভ কৰক, ইয়াত খাৱা, খা খা, লোনটো ল'বি তই, এইটো লৈ তোলো, অঁ দেখা, এই তাতে যা, তলত যা, তলত যা, খা খা। বা কি খাইছে সৰু, এই সৰু বাবু, দে ইয়াতে খা, ৰাস্তাত নাযাবি, মাজ ৰাস্তাত ইয়াতে খা, মাজত নাযাবি, গাড়ী চাৰি আহি থাকে নহয়, দেখা। বা কি খাইছে সৰু বাবু, আমাৰ খাৱাত ভাল, এই এইফালে অ' লাজ কৰিব নালাগে, এদিনো এইফালে অ' নবীলে লাজ কৰি আছে, এই ডাঙৰে, এই সৰু বাবুৰ কতে নাকত লাগছে নেকি নে? দে গাইছ, থেংক ইউ।